অবতার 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 সহযোগ করেছে পেডিয়াসিউর 7 প্লাস স্পেশালাইজড নিউট্রিশন ফর 7 প্লাস কিডস এনার্জি ড্যাট কিপ ইউ গোয়িং লঙ্গার আর গুড নাইট গোল্ড ফ্ল্যাশ ইন্ডিয়াস মোস্ট পাওয়ারফুল ভাইপারাইজার অবতার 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 আপোনাক মোৰ বহুত কথাই সুধিব লগা আছে মই জানো এইবোৰ প্ৰশ্নৰ উত্তৰ আপুনি মোক দিব নোৱাৰে হয়তো আপুনি পাহৰিছে কিন্তু এইখন ঘৰে পাহৰা নাই মোৰ শহুৰ শাহুৱে পাহৰিব নোৱাৰাকৈ এইখন পৃথিৱী এৰি গুচি গ'ল কোনেও আপোনাক কথাবোৰ মনত পেলাই দিবলৈ সাহস নকৰিলে যদি ইচ্ছা কৰাও নাছিলে মই নাজানো মোৰ কিন্তু সাহসো আছে ইচ্ছাও আছে মই কৈ আছো উত্তৰ বিচাৰি আহা আলিয়া ভিতৰলৈ সোমাই অহাৰ কাৰণে বেয়া পালে নেকি নাই এখেত মানে শিৱাৰ মাক নমস্কাৰ নমস্কাৰ আৰু এওঁকটো আপুনি চিনি পাইছে আগতে আহিছে নহয় মানে আমাৰ যে শিৱাৰ ফ্ৰেণ্ড আকৌ আলিয়া নমস্কাৰ আহক বহক আহক ইয়াতে বহকচোন বহক আলিয়া বহা বাইদেৱে মানে আপোনাৰ ওচৰত বিশেষ কথা এটা পাতিবৰ কাৰণে আহিছে কোন আহিছে বাৰু মোৰ পুথৰে শিৱাৰ মাক যেন লাগিছে হ'ব পাৰে ছোৱালীজনীক মই চিনি পাওঁ শিৱাৰ ফ্ৰেণ্ড তেন্তে শিৱাৰ মাকেই হ'ব কিয় আহিছে বা জানো মই ওলাই যাওঁ নেকি এতিয়া নালাগে আগতে কিয় আহিছে জানি লওঁ দেই শিৱা অ আংকল কি চিন্তা কৰি আছা নাই মানে আংকল কিবা প্ৰব্লেম হৈছে নেকি প্ৰব্লেম মানে মাহঁত আৰুচি ঘৰলৈ গৈছে আৰুচি কিয় মই যে বিয়া পাতিম বুলি কথা পাতিছিলোঁ তাই আকৌ অ কিয় গৈছে তাইৰ লগত প্ৰব্লেম এটা হৈ আছে মাইটো চাগে আপোনাক কথাবোৰ কৈছিল অ কৈছিলে তাকে আলোচনা কৰিবলৈ মাহঁত তালৈ গৈছে মই ঠিক বুজা নাই আপোনাক সকলো কথাই ক'ম কিন্তু আপুনি ককাক ক'ব নোৱাৰিব ঠিক আছে বাৰু নকওঁ কোৱা আচলতে ককাই মোক সুধিছিলে মাহঁত ক'লৈ গৈছে বুলি কিন্তু ককাক ক'বলৈ মোৰ অকণমান বেয়া লাগিলে সেইকাৰণে নক'লো নকওঁ তুমি চিন্তা নকৰিবা এতিয়া কোৱাচোন কি হৈছে আপুনি বহকচোন বহক আচ্ছা কোৱা আচলতে কি হ'ল জানে কি মোৰ সেইদিনা ডাঙৰ ভুল হৈ গ'ল মই আচলতে সেইদিনা চকুৰে যিটো দেখিলোঁ সেইটোৱে বিশ্বাস কৰিলোঁ তাৰমানে আপুনি ক'ব খুজিছে মোৰ ছোৱালী ৰবাচোন তেওঁক আগতে ক'বলৈ দিয়া না আপুনি কি দেখিলে কৈ যাওক সেইদিনা আমি মললৈ বজাৰ কৰিবলৈ গৈছিলোঁ
পাছত গম পালো আৰুচি চেন্সলেছ হৈ যোৱাৰ কাৰণেহে সেই ল'ৰাটোৱে তাইক ধৰিছিলে। কি আৰুচি চেন্সলেছ হৈছিলে কেতিয়া? আমিতো একো গমেই নাপাওঁ। কিয়, আৰুচিয়ে আপোনালোকক একো কোৱা নাই নেকি? গা বেয়া লগাৰ পিছত তাই ঘৰলৈ গুচি আহিছিল, তাইৰ কলিগে কৈছিলে মোক। আৰুচি চেন্সলেছ হৈছিলে, তাৰপিছত তাই ঘৰলৈ আহিলে, তোমাক কলিগে কৈছে? কি কৈ আছা এইবোৰ? আপোনালোকে চিন্তা কৰিব বুলি তাই চাগে কোৱা নাই। তাইক সুধিলেইতো গম পাম কথাটো হয়নে নহয়। ল'ৰাটোৱে তাইক তেনেকৈ ধৰি থকাৰ কাৰণে মই ভুলটো কৰি পেলাইছিলোঁ। মই মোৰ ভুলটো স্বীকাৰ কৰিছোঁ। আপোনালোকেও আৰুচি সোধক কথাটো হয়নে নহয়। আৰুচি আছে যদি মাতি দিয়ক, তেতিয়াহে কথাবোৰ খোলাখুলি হৈ যাব। এক্সকিউজ মি। শ্যুৰ। কিয় ফোন কৰি আছা? মানে কি হৈ আছে তাত? এতিয়া আহি পাইছোহিহে। মানে আৰুচিক লগ পোৱাই নাই নেকি? নাই পোৱা এতিয়ালৈকে। তাৰ মানে তোমালোকে এতিয়ালৈকে কথা পতাই নাই? আৰে পাতি আছোতো। মানে কি কৈছে তেওঁলোকে? ইমান অধৈৰ্য হৈছা কিয়? আৰে জানিব মন গৈছে ন? তোমাক জনাব পৰাকৈ এতিয়ালৈকে একো কথাই হোৱা নাই। কথা পাতি আছো, শেষ হ'লে মই সকলো কথা তোমাক জনাম। মোৰ আচলতে বিৰাট টেনচন হৈ আছে অ'। অলপ বেছি কৰি আছা কিন্তু তুমি। এতিয়া খং উঠিব একোৱে নকম মই। চৰি চৰি চৰি, ঠিক আছে কথা পতা দিয়া। ৰাখো, আৰু ফোন নকৰিবা কিন্তু। চাইকো, কিয় কথাবোৰ এনেকৈ ক'লে? আৰুচিৰ লগত ভুল বুজাবুজিবোৰ ঠিক নহ'বই নেকি? চেন্সলেছ হোৱা কথাটো সঁচা নে মিছা? তই মনে মনে আছ কিয়? আমি চিন্তা কৰিম বুলি তাই চাগে ক'বলৈ বেয়া পাইছিলে। সঁচা কথাটো কৈ দে আৰুচি, নহ'লে মানুহগৰাকীক আমি কি বুলি উত্তৰ দিম? তই চেন্সলেছ হৈ পৰি গৈছিলি আৰু আমি সেই কথাটো নাজানো, সেইটো সম্ভৱ হ'ব পাৰে নেকি? কথাটো সঁচা মা। বৌ, এখেতে নিজৰ ভুল স্বীকাৰ কৰিবলৈ নিজে আপোনালোকৰ ঘৰলৈ আহিছে, আপুনিনো এবাৰ আৰুচি সোধা কি আপত্তি আছে? আণ্টি, আপোনালোকে যদি বেয়া নাপায় মই আৰুচিৰ লগত এবাৰ কথা পাতিব পাৰিম নেকি? তুমি নালাগে, মই পাতি আহিছো। আপোনালোকে অলপ বহকচোন, মই আহি আছো। আলিয়া, আণ্টি, সেইদিনা তাই চেন্সলেছ হৈ পৰাটো সঁচাটো? তাইৰ কলিগে মোক কৈছিলে। তেনেহ'লে এনেকুৱা এটা কথা তাই ঘৰৰ মানুহে নাজানে যে? কিয় নাই কোৱা তাই ঘৰত? আচলতে বৌ অকণমান বেছিকৈ চিন্তা কৰে যে সেইকাৰণে ঘৰত কোৱা নাই চাগে। কিন্তু অসুখ বিসুখ হ'লে ঘৰৰ মানুহে নজনাটো ভাল কথা জানো? এজনী ছোৱালী চেন্সলেছ হৈ পৰি গৈছে, ধেমালি কথা। অ' বৌ, মই আপোনাক কোৱা নাছিলোঁ জানো আৰুচি ছোৱালীজনী বেলেগ ছোৱালীতকৈ বহুত বেলেগ। নিজে কষ্ট পাই থাকিলেও তাই আনক কষ্ট পাবলৈ নিদিয়ে, সেইকাৰণেতো আমাৰ শিৱাৰ লগত তাই বিয়া ঠিক কৰিছিলোঁ। তাইৰ লগত কথা পাতিলে আপুনি গম পাব নহয় তাই কেনেকুৱা ধৰণৰ ছোৱালী। কিন্তু তাই কথাটো স্বীকাৰ কৰে বা নকৰে? তই চেন্সলেছ হোৱা কথাটো সঁচা নে মিছা? তই মনে মনে আছ কিয়? আমি চিন্তা কৰিম বুলি তাই চাগে ক'বলৈ বেয়া পাইছিলে। সঁচা কথাটো কৈ দে আৰু, নহ'লে মানুহগৰাকীক আমি কি বুলি উত্তৰ দিম? তই চেন্সলেছ হৈ পৰি গৈছিলি আৰু আমি সেই কথাটো নাজানো, সেইটো সম্ভৱ হ'ব পাৰে নেকি? কথাটো সঁচা মা। তেখেতে যি কৈছে সঁচা কথাই কৈছে। তই চেন্সলেছ হৈ পৰি গৈছিলি আৰু আমাক কোৱা নাছিলি কিয়? ক'বলৈ কিবা এটা ভাল লগা নাছিল। হে ভগৱান, আৰু কেতিয়া পৰিছিলি? আমাৰ নতুন মলৰ ইনগ্ৰেশ্যনৰ দিনা। মা, মোৰ কি হৈছে মা?
মই আৰু ভালকে জিয়াই থাকিব নোৱাৰিম নেকি? আসলতে মই কথাটো গম পাইছিলোঁ। ৰাজনাই মোলৈ ফোন কৰিছিলে। মই যেতিয়া যাম বুলি ক'লো, তাই ক'লে বোলে আৰু ঘৰলৈকে আহি আছে, সেইকাৰণেহে মই নগ'লো। তই যদি জানিছিলি মোক কথাটো নজনালি কিয়? তাইক গা বেয়া বুলি ক'লে আপুনিচোন মানি ল'বই নোখোজে মা। সেইদিনা তাই অফিচৰ পৰা সোনকালে আহিছিল, গাটো বেয়া লগা বুলি মই জানো, চেঞ্চলেছ হৈ পৰি যোৱাটোতো মই নাজানো। আৰু ইমান ডাঙৰ কথা এটা তই লুকুৱাইছিলি কিয়? আৰু তুমি মা, তেওঁক কৈ লাভ নাই, তাইৰ গা বেয়া বুলি ক'লে তুমি দেখোন বেয়াই পোৱা, গতিকে তেওঁ কিয় ক'ব? আৰু চাগে কত কি কথা লুকুৱাই ৰাখিছে ভগৱানহে জানে। সেইকাৰণে কোনোবাই কিবা এটা ক'লে অকল বেয়াটো ভাবিব নালাগে, ভালটোও ভাবিব লাগে। তাৰমানে মই মোৰ ছোৱালীজনী বেমাৰী বুলি চবৰে আগত কৈ ফুৰিব লাগিব? মা, মানুহৰ আগত কৈ ফুৰা কথা কোৱা নাই, তাই ট্ৰিটমেণ্ট কৰাব লাগে, সেইটোৱে ক'বলৈ বিচাৰিছোঁ। ৰচোন, তই সেইদিনা পৰি যাওঁতে ল'ৰা এটাই ধৰা বুলি কৈছে, কোন ল'ৰা আছিল সেইটো? মই নাজানো মা, মই কেতিয়া পৰিছিলোঁ, মোক কোনে ধৰিছিলে, মই একোৱেই গম পোৱা নাছিলোঁ। কোনে কাক ধৰিছিল সেইবিলাক কথা এতিয়া বাদ দে না, মানুহগৰাকীৰ কথাটো যে মিছা সেইটো আমি স্পষ্ট কৰি দিব লাগে। বল, মানুহগৰাকীক সঁচা কথা কৈ দিবি। ৰচোন, এনেকৈ কৈ দিয়াটো ভাল হ'ব জানো? সঁচা কথা এটা মিছা বুলিনো কিয় ক'ব লাগে মা? তাই চেঞ্চলেছ হৈ পৰি যোৱাটো সিহঁতে কিবা ডাঙৰ বেমাৰ থকা বুলি ভাবে যদি তেতিয়া? নাই মা, তেওঁলোকে যিয়েই নাভাবক, সঁচা কথাটো মই তেওঁলোকৰ আগত ক'বই লাগিব। তই আমাৰ পৰা কথাবোৰ লুকুৱাবই নালাগিছিল, কোনে তোক ধৰি আছিল তই সেইটোও নাজানো, আৰু তোক যে ধৰিছিল সেই ল'ৰাটোৱে কাৰ আগত বা কি উলিয়াই ফুৰিছে? ঐ ল'ৰা, কি হ'ল, তাইক লগ কৰিলি? কিয় কিয় লগ নকৰিলি? এই বহুত সময় ৰখিলোঁ, আৰু অলপ সময় ৰখিম বুলি ভাবোঁতেনে তেনেকুৱাতে ছাৰে ফোন কৰিলে। অহ, কাম শেষ কৰি পেলাই আকৌ গ'লোঁ, এজনে ক'লে তাই বোলে নাহিলেই, মনটো ভাল লগাবৰ কাৰণে মন্দিৰলৈ গ'লোঁ এই পূজাৰীজনক লগ কৰিম বুলি। আৰে, তেওঁ দেখোন কৈছিলে কাৰোবাক মই বিচাৰি আছোঁ। অঁ, নাই, আজি তেওঁকো লগ নাপালোঁ, কিনো হৈছে জানো আজি। এ হ'ব দেউক, তই টেনশ্যন ল'ব নালাগে, আৰু মোৰ বিশ্বাস তই কাইলৈ তাইক পক্কা লগ পাবি। কাইলৈ ৰাতিপুৱা মোৰ কাম আছে, আগবেলাটো পচিবল নহয়েই, পিছবেলা যদিহে তাই সোনকালে নাযায়। হ'ব দে, নাযায় তাই, তই এটা কাম কৰিবি, তয়ো অকণমান সোনকালে ওলাবলৈ ট্ৰাই কৰিবি আকৌ। কিন্তু তাই আজি নাহিলে কিয়? কাম আছিল চাগে কিবা। ঐ, তাই গা বেয়া হৈ থকা নাইতো? অদৰকাৰী কথাবিলাক কেলেই ভাবি থাকো তই? এই নহয়, তাইক যেতিয়াই লগ পাওঁ তেতিয়াই য'তে ত'তে মোৰ ঘূৰাই পৰি থাকে। কি যে কথাবিলাক ভাবি থাকো ন তই। থেট, চাহ খাবি? যা বনা, যা তই হাত ভৰিকেইটা ধুইয়া, মই চাহ বনাই আছোঁ, যা। ইমান ওচৰতে আছ তই, তথাপিতো তোক লগ পোৱা নাই, কেতিয়া যে লগ পাম? অঁ, গৈ আছোঁ। তুমি মোক বেয়া পাই নাথাকিবা আৰুচি, কিয় যে ইমান বেয়া কথা এটা মনলৈ আহিলে মই নিজকে ক্ষমাই কৰিব পৰা নাই। আপোনাৰ একো ভুল নাই, নিজৰ ল'ৰালৈ সকলোৱে এজনী ভাল ছোৱালীয়ে বিয়া কৰাই আনিব বিচাৰে, আপুনিও বিচাৰিছে, আৰু আপুনি যিবোৰ কথা দেখিছিলে সেইবোৰ ভুল নাছিলে। হ'লেও সঁচা কথাটো জানি লৈ মানুহে কথা কোৱাটো ভাল, সেইটো কথাৰ কাৰণে মই বহুত দুখী। সকলো বুজাবুজি হ'ল যেতিয়া, এতিয়া আৰু এইবোৰ কথা পাতি লাভ নাই নহয়। এক্সেক্টলি, হোৱাটোতো হয়েই গ'ল, এতিয়া আমি সকলোৱে পজিটিভটো ভাবিব লাগিব, আৰু যি হ'ল মোৰ মতেতো ভালেই হ'ল। কি ভাল হ'ল? আপোনালোক মানুহবোৰ সোনকালে লগ পালে,
শিৱায়েতো আণ্টিক আহিবলৈ দিয়া নাছিলে। অঁ, সকলোৱে সকলোকে লগ পালে যেতিয়া আৰু মজবুতহে হ'ব। তাকে, কাইলৈ আমাৰ ঘৰত পূজা এভাগ পাতিছোঁ, আপোনালোক সকলোৱে আহিব। আহিব লাগিব কিন্তু দেই। আমি নাযাওঁ বুলি নক'ব আণ্টি, প্লিজ। আৰুষি, তুমিও আহিবা। যদি যায় তেতিয়া গম পাম আপোনালোকে আমাক বেয়া পাই থকা নাই। মা যদি যায় আমি যোৱাৰ আপত্তি নাই। বঢ়িয়া, তেন্তে কালি আমি সকলোৱে লগ হ'ম। আৰুষি, তুমি কিন্তু যাব লাগিব। তুমি গ'লে শিৱাই খুব ভাল পাব। আণ্টি, কওক আকৌ আহিবলৈ। আহিবা দেই তুমি। Pediasure 7 Plus, specialized nutrition for 7 Plus kids. Energy that keep you going longer. Aru, Good Night Gold Flash, India's most powerful vaporizer.